নমস্কাৰ এই ভিডিঅ'টোৰ জৰিয়তে আমাৰ শৰীৰৰ কেইটামান জানিবলগীয়া তথ্যৰ সম্পৰ্কে জানো আহকচোন নম্বৰ ওৱান আপুনি বাৰু জানেনে আমাৰ দেহত থকা হৃদপিণ্ডই কেতিয়াৰ পৰা স্পন্দিত কৰাৰ আৰম্ভ কৰে আমাৰ দেহৰ হৃদপিণ্ডই মাতৃৰ গৰ্ভত চাৰি সপ্তাহ হোৱাৰ পাছৰ পৰাই স্পন্দিত কৰাৰ কাম আৰম্ভ কৰে ইয়াৰ আগতে স্পন্দিত নকৰে নাম্বাৰ টু আপুনি বাৰু জানেনে নৱজাত শিশুসকলে তিনি চাৰি মাহ সময়লৈকে ৰং বিৰঙৰ ৰং চিনাক্ত কৰিব নোৱাৰে তেওঁলোকৰ দৃষ্টিত কেৱল কলা আৰু বগা অৰ্থাৎ ব্লেক এণ্ড হোৱাইট ৰংহে দেখা পায় আৰু কিছুমান অতি ৰঙা ৰঙৰ বস্তু দেখে তিনি চাৰি মাহৰ পিছৰ পৰাহে তেওঁলোকৰ দৃষ্টিশক্তি বিকাশ হয় নাম্বাৰ থ্ৰী আপুনি বাৰু জানেনে এজন সুস্থ ব্যক্তিয়ে দিনটোত কিমানবাৰ চকু টিপিয়াই সমীক্ষা অনুসৰি এজন সুস্থ ব্যক্তিয়ে দিনটোত পোন্ধৰ হাজাৰৰ পৰা বিছ হাজাৰ বাৰ চকু টিপিয়ায় নাম্বাৰ ফ'ৰ আপুনি বাৰু জানেনে আমাৰ দেহৰ গঠন বিকশিত প্ৰণালী দিনৰ ভাগতকৈ বেছি ৰাতি ভাগতহে বিকশিত হয় ইয়াৰ কাৰণ হৈছে প্ৰিটুটেৰী গ্লেণ্ডৰ পৰা গ্ৰোথ হৰ্মন নিহৰণ হয় এই প্ৰিটুটেৰী গ্লেণ্ড আমাৰ মগজুত থকা এক গ্ৰন্থি এই প্ৰিটুটেৰী গ্লেণ্ড বিস্তাৰ হোৱাৰ ফলত আমাৰ দেহৰ আকাৰ বিকাশ হয় নাম্বাৰ ফাইভ আপুনি বাৰু জানেনে সমীক্ষা অনুসৰি এজন সুস্থ ব্যক্তিৰ দেহৰ হৃদপিণ্ডই প্ৰতি এক মিনিটত বাসত্তৰ বাৰ স্পন্দিত কৰে এদিনত এক লাখ বাৰ স্পন্দন কৰে আৰু এক বছৰত তিনি পইণ্ট ছয় কোটিবাৰ স্পন্দিত কৰে ইয়াৰ উপৰিও এই হৃদপিণ্ডৰ বিষয়ে আৰু এটা তথ্য জানি থওক যদি পৰ্যাপ্ত পৰিমাণে অক্সিজেন পাই থাকে তেন্তে দেহৰ পৰা উলিয়াই দিলেও হৃদপিণ্ডই কিছু সময়ৰ বাবে স্পন্দন কৰি থাকিব ধন্যবাদ তথ্যকেইটা জানি যদি ভাল লাগিল লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব আৰু লগতে প্ৰতিদিনে এনেবোৰ নতুন নতুন তথ্য জানি থাকিবলৈ এই ইনফৰ্মেটিভ ফেক্ট আছামিজ জিকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব